সকলকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। আজি হ'ল চতুৰ্থটো পাৰ্ট। আপোনালোকক পাৰ্ট পাৰ্টকৈ দিম বুলি যিহেতুকে কৈছিলোঁ, আজি আমাৰ নবৌক ফুড দি আছে। নবৌক ঘৰলৈ অনাৰ ছেকেণ্ড ডে মানে দিনত নাম হৈছে আৰু লগতে ফুড দিছে, আৰু গধূলিলৈ হ'ব হোম পুৰা। তেনেকৈ আমাৰ দাদাৰ বিয়াখন সম্পূৰ্ণ হ'বগৈ আৰু তাৰ নেক্সট ডে থাকি পেলাই তাৰ নেক্সট ডে হ'ব ৰিচেপশ্যন। সেই তাকে বোলো অকণমান ভিডিঅ'টো ধৰি ৰাখি থওঁ। আৰু মেইন কথাটো কি জানেনে, মই যে সেইদিনাখন যোৱাই নাছিলোঁ, সেইকাৰণে মানে ভিডিঅ'টো অকণমান খেলি মেলি হৈছে, যদিও যিখিনিৰ পৰা দেখুৱাব লাগিছিলে সেইখিনিৰ পৰা দেখুৱাব পৰা নাই, যদিও যিকেইটাকে ক্লিপ আছিলে সেইকেইটাকে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। মানে কি, ছোৱালী লৈ পেলাই আকৌ যাবলৈ অকণমান দিগদাৰ হ'ল, তাই যিহেতুকে আমনি কৰি থাকে আৰু নাম চাম পাতিলে মানে মনো নাযায় ন, দিগদাৰি কৰিলে মানে। সেইকাৰণে ভাবিলোঁ ভিজিকন ভিডিঅ' আছিলে তাকে লৈ পেলাই অকণমান ক্লিপ বনালোঁ। তাৰপাছতে এতিয়া গধূলিলৈ হোম পুৰা হ'ব, সেইকাৰণে সজোৱা মেলোৱা কৰা হৈছে, লগতে দায়িত্বটো মোৰো আহি পৰিলে। খোপা আৰু মেখেলা আৰু সেন্দুৰ বোৱাৰী মানুহে দিয়ে বুলি কয়, সেইকাৰণে মোকেই দিয়ালে, ময়ে পালোঁ পালটো কৰিবলৈ, আৰু বাকী মেকআপখিনি তেওঁলোকে কৰি আছে। আৰু অলপ দেৰি পাছতে কইনা উলিয়াই নিলে তাৰপাছতে বাহিৰত এতিয়া হোম পুৰা নিয়ম আৰম্ভ হ'ব। এয়া আৰু তেনেকৈয়ে হোম পৰা নিয়মভাগ সম্পূৰ্ণ হ'বলৈ হ'বগৈ। মই কিন্তু ইমান দেৰিলৈকে নাথাকিলোঁ বাৰু, বাকী নেক্সট ৰিচেপশ্যন ভিডিঅ'ত আকৌ লগ পোৱাৰ আশেৰে আজিলৈ তেনেহ'লে ইমানতে সামৰি নিম। আৰু অকণমান তেওঁলোকৰ লাভ ষ্টৰীৰ বিষয়ে ক'ম বুলি ভাবিছোঁ যদি পাৰোঁ দেই, নহ'লে মানে আৰু নেক্সট কেতিয়াবা। 16 বছৰীয়া প্ৰেম কাহিনী আজি স্বীকৃতি সম্পূৰ্ণভাৱে পালেগৈ। তেনেহ'লে আজিৰ ভিডিঅ'টো ইমানতে সামৰি দিওঁ। বাই বাই এভৰিৱান।